নমস্কার মৰমৰ চি চি ভিলি ভাই বন্ধুসকল, হয় আজি দেখোন আপুনি ভিডিঅ'ৰ টাইটেল আৰু থাম্বনেইল দেখি নিশ্চয় হয়তো গম পাইছে, অনলাইন এনি ভেহিকল অ'নাৰশ্বিপ ট্ৰান্সফাৰ এপিছ'ড নাম্বাৰ 2। আৰ টি অ' অফিচ নোযোৱাকৈ আপুনি আপোনাৰ নাম ট্ৰান্সফাৰ কৰিব পাৰিব। এইখন ভিডিঅ' মই অলৰেডি এইখন বনাই দিছোঁ। আজিৰ এইখন ভিডিঅ'ত মই আপোনালোকক দেখুৱাম আপুনি কেনেকৈ আপোনাৰ ডকুমেণ্টছবিলাক আপলোড কৰিব। তো গতিকে ভিডিঅ'খন স্কিপ নকৰাকৈ আপুনি ষ্টেপ বাই ষ্টেপ চাই যাব। হাই হেল্ল নমস্কাৰ মৰমৰ চি চি ভিলি ভাই বন্ধুসকল, মই মুস্তাকিম আপোনালোকক প্ৰতিটো ভিডিঅ'ৰ দৰে এইখন ভিডিঅ'টো এটা ৰিকুৱেষ্ট জনাইছোঁ। আপুনি যদি আমাৰ ইউটিউব চেনেলখন নতুন হয় তেন্তে অৱশ্যেই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনখন অল প্ৰেছ কৰি দিব। আৰু চি এছ চি ৰিলেটেড বহুতকেইখন ভিডিঅ'ৰ আলোচনা কৰা আগতীয়াকৈ ভিডিঅ' আপলোড কৰা আছে আমাৰ এইখিনি ইউটিউব চেনেলতে, যদি আপুনি চোৱা নাই তেন্তে চাব পাৰে। আৰু আজিৰ ভিডিঅ'ৰ মেইন টপিক লৈ আমি আগবাঢ়ো। হয়, আজিৰ এইখন ভিডিঅ'ত প্ৰথমতে মই আপোনালোকক দেখুৱাম আপুনি কেনেকৈ আপুনি আপোনাৰ নাম ট্ৰান্সফাৰ কৰিব পাৰিব। সেইখন ভিডিঅ' অলৰেডি আমাৰ এইখন ইউটিউব চেনেলত আপলোড কৰা হৈছে। গাড়ীৰ নাম ট্ৰান্সফাৰ কৰিব পাৰিব অনলাইন, নো নীড টু ভিজিট আৰ টি অফিচ। আৰ টি অফিচ নোযোৱাকৈ আপুনি আপোনাৰ নাম ট্ৰান্সফাৰ কৰিব পাৰিব। অ'নাৰশ্বিপ নেম ট্ৰান্সফাৰ উইদাউট ভিজিট আৰ টি অফিচ 2023। তো এইখন ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আৰু আই বটমত লিংক আছে, তেন্তে আপুনি ভিডিঅ'খনত ক্লিক কৰি পেলাই চাব পাৰিব। তো আৰু যদি আপুনি এতিয়ালৈকে আমাৰ হোৱাটছএপ গ্ৰুপ আৰু টেলিগ্ৰাম চেনেলত জইন কৰা নাই তেন্তে অৱশ্যেই ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত ক্লিক কৰি পেলাই আপুনি জইন কৰিব পাৰে। আৰু মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম, যিসকলে আমাৰ ভিউৱাৰ্ছ আছে আমাৰ ভিডিঅ'বোৰ চাই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তো অনুগ্ৰহ কৰি কৈ আছোঁ আপুনি এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দি দিব। তো মই এতিয়া মেইন টপিক লৈ আহোঁ। আমাৰ আজিৰ এইখন ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আপুনি নাম ট্ৰান্সফাৰ কৰাৰ পিছত ফৰ্ম নম্বৰ 29 আৰু 30 কেনেকৈ আপলোড কৰিব। তো আপুনি আপোনাৰ পৰিবহণ সেৱাত আহিব, অহাৰ পিছত ভেহিকল ৰিটেইলত ছাৰ্ভিচ যি আছে তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ ষ্টেটখন চুজ কৰিব। চুজ কৰাৰ পিছত নিশ্চয় যে আৰ টি অ' আছে ইয়াতে আপুনি আপোনাৰ আৰ টি অ'টো ছিলেক্ট কৰিব। আমাৰ যিহেতু ধুবুৰীৰ পৰা তেন্তে মই ধুবুৰী ছিলেক্ট কৰিম, তাৰপিছত প্ৰচিডত ক্লিক কৰিম। এনেকুৱা এখন যদি পপ আপ খোল খায় তেন্তে আপুনি ওপৰত প্ৰচিডৰ অপশ্যন আছে তাত ক্লিক কৰি দি দিব। দি দিয়াৰ পিছত আপুনি ইয়াতে চাব পাৰিব ষ্টেটাছ, ইয়াতে যে নিশ্চয় যে দিয়া আছে ক'ত গ'ল, ইয়াতে যে দি আছে এড পেণ্ডিং মডিফাই আপলোড ডকুমেণ্ট যে দি আছে ইয়াতে আপুনি ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপলোড পেণ্ডিং ডকুমেণ্ট, ইয়াতে যদি আপুনি যদি ডকুমেণ্ট আপলোড কৰা নাই তেন্তে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপুনি কি কৰিব, আপোনাৰ ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ, চেচিছ নম্বৰ আৰু এপ্লিকেশ্যন নম্বৰটো দি পেলাই ভেৰিফাইত ক্লিক কৰি দিব। চ' ভেৰিফাইত ক্লিক কৰাৰ পিছত এটা আপোনাৰ আৰ চিত মোবাইল নম্বৰ যিটো আছে আপডেট কৰা, এইটোত এটা অ' টি পি যাব। তাৰপিছত আপুনি ইয়াতে জেনেৰেট অ' টি পি আছে, মই ইয়াতে জেনেৰেট অ' টি পিত ক্লিক কৰি দি দিম। তো জেনেৰেট অ' টি পিত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ আৰ চিত যিটো মোবাইল নম্বৰ ৰেজিষ্ট্ৰেশ্যন কৰা আছে সেইটোত এটা অ' টি পি যাব। সেই অ' টি পিখিনি ইয়াতে দি পেলাই পিছত আপুনি আপোনাৰ অ' টি পিখিনি ভেৰিফাই কৰি লৈ ল'ব। তাৰপিছত আপুনি ছাবমিটত ক্লিক কৰি দিব। তো ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত ঠিক এনেদৰে এখন পপ আপ খোল খাব বা ডাছবোৰ্ড খোল খাব, ইয়াতে চাব পাৰিব অ' টি পি হেজ বিন ভেৰিফাইড, তো চেণ্ড হৈছে। মই ইয়াতে অ' টি পিখিনি দি আছোঁ, অ' টি পিখিনি দি দিয়াৰ পিছত পিছত মই ছাবমিটত ক্লিক কৰি দিম। ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ডাছবোৰ্ড খোল খাব, ইয়াতে আপোনাৰ ট্ৰান্সফাৰ অফ অ'নাৰশ্বিপ যে দি আছে ইয়াতে ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত ইয়াতে আপলোড ডকুমেণ্ট যে দি আছে ইয়াতে আপুনি ক্লিক কৰি দি দিব। দি দিয়াৰ পিছত ইয়াতে প্ৰথমতে আপুনি আপোনাৰ আধাৰ কাৰ্ডটো যা আছে বায়াৰজনৰ তাৰ আধাৰ কাৰ্ডটো দি দিব আপলোড। তাৰপিছত ফৰ্ম নম্বৰ 29, ফৰ্ম নম্বৰ 30, ইঞ্চুৰেঞ্চ, তাৰপিছত আৰ চি বা ৰেজিষ্ট্ৰেশ্যন কপি যি কওঁ আমি, আৰ চিখন, পি ইউ চি চি চাৰ্টিফিকেট ইয়াতে আপলোড কৰি দি দিব আৰু ইঞ্চুৰেঞ্চখন আপলোড কৰি দি দিব। তো এইখিনি আপলোড কৰি দিয়াৰ পিছত আপুনি কি কৰিব লাগিব মই ইয়াতে দেখুৱাই দি আছোঁ বাৰু। পি ইউ চিখন মোৰ ইয়াতে আপলোড হৈ গ'ল। এতিয়া আপুনি ইয়াতে চাব পাৰিব মোৰ ভেহিকল নাম্বাৰ, এপ্লিকেশ্যন নাম্বাৰ গোটেইখিনি আহিছে। আৰু আপুনি ইয়াতে আপলোড কৰাৰ পিছত ইয়াতে চেক কৰিব পাৰিব, ইয়াত আইচৰ যিটো বটম আছে ইয়াতে ক্লিক কৰি পেলাই আপুনি চাব পাৰিব যে ইয়াতে মোৰ ফৰ্ম নম্বৰ 29খন ঠিক এনেদৰে আপলোড কৰি দি দিছোঁ আৰু ছিগনেচাৰ ইয়াতে হৈ যাব। আৰু এনেকৈ আপুনি চেক কৰিব পাৰিব। চেক কৰাৰ পিছত আপুনি যে ইয়াতে যে আছে প্ৰচিড যে আছে ইয়াতে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছতে আপোনাৰ ডকুমেণ্টখিনি আপলোড হৈ গ'ল। তাৰপিছত আপুনি একো কৰিব নালাগে। তাৰপিছত আপুনি এপ্লিকেশ্যন নম্বৰটো আপুনি চেক কৰি চাব পাৰিব। তো এপ্লিকেশ্যন নম্বৰটো নিশ্চয় হয়তো আপোনাৰ ওচৰত আছে, নো ইয়াৰ এপ্লিকেশ্যন ষ্টেটাছত ক্লিক কৰি দিব। দি দিয়াৰ পিছত আপোনাৰ এপ্লিকেশ্যন নম্বৰটো টাইপ কৰিব, তাৰপিছত কেপচাৰ কোড যিটো দি আছে কেপচাৰ নিশ্চয় ইয়াতে আপুনি টাইপ কৰি দি পেলাই নিশ্চয় ছাবমিটত ক্লিক কৰি দিব।
তো সাবমিটত ক্লিক করে তারপর ইয়াতে আপনি চাব পড়ব আধার ওটিপি দিয়ে আছে ইয়াতে নাম ট্রান্সফার অফ ওনারশিপ যে দিয়ে আছে আধার ওটিপি এপ্লিকেশন ইয়াতে ট্রাক হিস্ট্রি যে আছে ইয়াতে আপনি ক্লিক করে চাব পড়ব আমার ডকুমেন্টস নি অলরেডি আপলোড হয়ে গেল এতিয়া তো ইয়াতে ভেরিফাই এতিয়ালৈকে হওয়া নাই দুদিন বা একদিন পিছত ভেরিফাই হয়ে যাব আশা করো আজির এখন ভিডিওত মানে আপনার ভালদরে বুঝাবলে সক্ষম হয়েছিল যদি ভাল পাইছে অবশ্যই লাইক।